হেল্ল' ভ্ৰিৱান ৱেলকাম বেক টু লাইভ হিচায়া আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ' লৈ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক দেখাম প্ৰায় চাৰি পাঁচ বছৰ বা সাত আঠ বছৰ আগৰ কথা ক'বলৈ গৈছোঁ সাত আঠ বছৰ এইটো কাৰণে কৈছোঁ কাৰণ সময়বোৰ আজিকালি বহুত সোনকালে পাৰ হৈ যায় হয়নে তেনেকৈ কেইবাটাও বছৰ বৰ পিটিক পিটিকককৈ পাৰ হৈ গ'ল চকুৰ প্ৰচাৰতে আপোনালোকে যে এই ভিডিঅ'টোত দেখিবলৈ পাইছে এই জেগা কিডখৰ এইখন এখন ডাঙৰ বাৰী বুলিও ক'ব পাৰি এতিয়া খালী হৈয়ে পৰি থকা নিচিনা হৈছে তথাপিতো আমি কিছুমান গছ ৰুই দিছোঁ বাৰু এতিয়া কিন্তু এটা সময়তে বহুত খালী হৈ পৰি আছিলে কাৰণ দেউতাও পিছলৈ কৰিব নোৱাৰা হ'ল কিন্তু যেতিয়াৰ কথা কৈছোঁ মই আজিৰ পৰা প্ৰায় আঠ বছৰমানৰ আগত এইবিলাক জেগা আপোনালোকে যে দেখিছে ইয়াত মানে চাৰিওফালে একেবাৰে ঋতু অনুযায়ী বিভিন্ন ধৰণৰ শাক পাচলিৰ পৰা আদি কৰি মানে ঢেৰ খেতিয়ে খেতি চবফালে ভৰি দিব নোৱাৰে আপুনি খুতুৰা জিলি মেলি ফা আদি কৰি কণ বিলাহীৰ পৰা আদি কৰি গোটেই জেগাডোখৰে নদন বদন হৈ পৰিছিলে আৰু আমি সৰুকালটো কেতিয়াও হয়তো বজাৰৰ শাক পাচলি আমি খায়েই নাপালোঁ কাৰণ প্ৰতিটো সময়তে দেউতাই খেতি কৰিছিলে আৰু দেউতাৰ এটা খুব মানে ভাল লগা এটা কাম আছিলে সেইটো হৈছে খেতি কৰা দেউতাই বিভিন্ন ধৰণৰ খেতি কৰিছিলে নকৰিছিলে কি সেইটোৱে ক'ব লাগে তেওঁ বিভিন্ন ধৰণৰ খেতি কৰিলে আৰু ৰুই থৈও গ'ল বহুত বস্তু তেওঁ ৰোৱা বহুত বস্তুৱে আমি এতিয়া ধৰি লওক নাৰিকল নাৰিকল গছ নাৰিকল আজিও খাই আছোঁ এইবোৰ কলগছবোৰ বাৰু মায়ে ৰুলে পিছত এইবোৰ প্ৰথমতে নাছিলে তথাপিতো চুকুৱাই চুকে আছিলে ভীমকলৰ গছৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ কলগছো ৰুইছিলে সেইখিনি দেউতাই কৰি থৈ গৈছিলে আৰু এইফালে চজিনা গছৰ পৰা আদি কৰি আমাৰ মাও বহুত গছ ৰুইছে বাৰু তামোল গছটোতো মায়ে বেছিভাগ ৰুইছে সেইবোৰ এতিয়াও আছে কিন্তু এটা সময়ত মানে ক'ব লাগিব মানিব লাগিব মানে আমি নিজেও খাইছিলোঁ লোককো খুৱাইছিলোঁ এনেকুৱা নিচিনা আমাৰ ঘৰৰ ওচৰে পাঁজৰে থকা মানুহক মানে আমি দিছিলোঁ আমাৰ সন্মুখৰ মানুহ ঘৰেতো আজিও ক'ব মানে যে আমি আজিও দিওঁ আজিও কিবা টেঙা চেঙা বা কিবা কিবি লাগিলে মেলিলে দিওঁ কিন্তু সেইটো সময়ত মানে ইমানেই নদন বদন আছিলে যে আমি খোৱাৰ উপৰি মানে মানুহক দিব পৰা হৈছিলোঁ কিন্তু এতিয়া খেতি কৰা মানুহ নাইকিয়া হ'ল একেবাৰে নাইকিয়া হ'ল বুলি ক'ব লাগিব আৰু এইভ সেইটো কাৰণে কলকে ৰুই দিলে মায়ে কলগছ ৰুই দিছে আৰু এইডোখৰ আৰু এইবোৰ বটগছ বুলি কয় এই সৰু ল'ৰা ছোৱালী চৰ্দি হ'লে ডিঙিত পিন্ধাই দিলে চৰ্দি ভাল হয় বুলি কয় আপোনালোকে জানে জানে নাজানো বাৰু কিন্তু এই গছটো আমাৰ ঘৰত আছে আমাৰ ঘৰত বিভিন্ন ধৰণৰ গছৰ মানে গছ আছে আৰু মই আগৰ ভিডিঅ' মোৰ পুৰণা ভিডিঅ' যি চাইছে সি দেখিছে মানে মই বহুত পুৰণা আগৰ আগৰ গছবিলাক ঢেৰ গছ মই এনেকৈ দেখাইছিলোঁ মানে ফুল গছৰ পৰা আদি কৰি ফলৰ গছৰ পৰা আদি কৰি ঢেৰ বিভিন্ন ধৰণৰ গছ মই দেখাইছিলোঁ আজি ভিডিঅ'টোত সেইবোৰ নেদেখাওঁ বাৰু কিন্তু এতিয়া মানে দেখাবলৈ লৈছোঁ যে এইবোৰ মানে ভাগে ভাগে আগতে বাৰী আছিলে মানে বাৰীখন একদম পূৰা জেগাই জেগাই মানে হালধিপৰা আদি কৰি আদা পা আদি কৰি নহৰু পিঁয়াজৰ পৰা আদি কৰি আপোনালোকে লাইটোতো একদম পকোৱা লাই বুলি কয় এতিয়াতোতো চাইনিজ লাই বা আদি কৰি কি কি ওলাই গৈছে কিন্তু আগতে একদম ক'লা লাই পকোৱা লাই একদম কেনেকুৱা লাই শাকৰ ভেৰাইটি চাই টাইম আমি খাইছিলোঁ আগতে মানে সৰিয়হ বকলি চব ৰুইছিলে মানে এনেকুৱা এইবাৰ খালী মায়ে মানে অকণমান মন কৰি পিনে ল'ৰা এজন লগাই পিনে এইবোৰ অকণমান মাটি চহুৱাই দিলে তাৰপৰা ময়ো সেই অকণমান কাপ মাৰি পিনে এতিয়া এইবোৰ গুটি দিছোঁ কিবা কিবি গুটি দিছোঁ ওলালে বাৰু মই দেখাম এইবোৰ দিছোঁ দিয়াটো দিছোঁ মানে তাৰপৰা তাকেই মানে দি পিনে মই অকণমান বহিলোঁ বোলো আপোনালোককো দেখাওঁচোন এটা সময়ত কেনেকুৱা আছিলে এতিয়া মানে কেনেকুৱা উপায় নাই আৰু ময়ো বৰ বাৰীত লাগিবলৈ হেৰি কি কয় মোৰো সময় নোলায় মানে আচলতে আৰু এইবোৰ এতিয়া ফেচবিনকে দি দিছোঁ ফেচবিন দিছোঁ আৰু কিবা মিক্স মাক্সকৈ কৰি পিনে মানে দিছোঁ আৰু গুটি যেতিয়া ওলাব মই তেতিয়াহে আপোনালোকক দেখাম মানে এইবোৰ ইমানতো কৰিব নোৱাৰোঁ আৰু আমাৰ পানীটো মানে ওচৰত নাই এক কৰিয়াবলগীয়া হৈ যায় বাল্টিঙেৰে মায়ে অকলেতো নোৱাৰে আৰু সেয়ে তেনেকুৱা নিচিনা মানে এইডোখৰ মাটিতে কৰিছোঁ অকল এইডোখৰ বুলিয়েই নহয় আৰু কেইবাডখৰিটো আছে বাৰু কেইবাডোখৰীটো কৰি থৈছোঁ এইবাৰ দিছোঁ মানে গুটি ওলাব যেন লাগে খালী বৰষুণ এজাক পাই গ'লে বৰ ধুনীয়াকৈ ওলাব কিন্তু বৰষুণ আকৌ দিয়া নাই তাৰপিছতে যেতিয়া মই মানে গুটিখিনি ৰোৱাৰ পিছত বহি আছিলোঁ তেতিয়া মায়ে ভিতৰৰ পৰা কমলা লৈ আহিলে আপেলো এটা লৈ আহিলে তাৰপিছত বোলো ভালে পালোঁ আৰু আমি এনেকৈ বাহিৰতে বহি পিনে দুয়োজনীয়ে মিলি কলপাত এখিলাও মায়ে কাটি আনিলে তাৰপিছত তেওঁ বহি পিনে খালে ময়ো বহি পিনে খালোঁ সেয়াই আৰু কথা সেইয়াই আৰু আগৰ দিনৰ কথা কিছুমান পাতিলোঁ বাকী আজি ভিডিঅ'টো ইমান আপোনালোকে কিন্তু ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ কিন্তু নাপাহৰিব আকৌ লগ পাম পুনৰ